নমস্কার এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 27 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ ৰেচন কাৰ্ডৰ পৰা বঞ্চিত লাখ লাখ লোকৰ বাবে ভাল খবৰ এনআৰচিৰ বাবে ৰেচন কাৰ্ডৰ বঞ্চিত লোকসকলে পাব বিনামূলীয়া চাউল 160,000 লোকক বিনামূলীয়া চাউল দিব হিমন্ত বিশ্ব শর্মা চৰকাৰে এনআৰচিত বিসংগতি থকা 160,000 লোকেও পাব এতিয়া স্বাস্থ্য আৰু খাদ্যৰ সুবিধা মন্ত্রী ৰঞ্জিত কুমাৰ দাসৰ এক ডাঙৰ ঘোষণা 160,000 লোকক স্বাস্থ্য আৰু খাদ্যৰ পৰা বঞ্চিত নকৰে ৰাজ্য চৰকাৰে এনআৰচি সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে কি সিদ্ধান্ত লৈ লব কিন্তু অসম চৰকাৰে তেওঁলোকক সুবিধা প্ৰদান কৰিব এনআৰচিত বিসংগতি থকা 160,000 লোকেও এতিয়াৰ পৰা লাভ কৰিব স্বাস্থ্য আৰু খাদ্যৰ সকলো সুবিধা মন্ত্রী ৰঞ্জিত কুমাৰ দাসৰ এই বিখদ ঘোষণা অৰুণোদয় আসনিত নতুনকৈ 10 লাখ মহিলাক সামৰি লোৱা হ'ব বুলি ঘোষণা কৰিছে 40 লাখক ইতিমধ্যে ৰেচন কাৰ্ড দিয়া হৈছে লগতে 5 লাখ টকাৰ একোখনকৈ আয়ুষ্মান কাৰ্ড দিয়াৰ ব্যৱস্থা কৰা হ'ব বুলি ঘোষণা কৰিছে ৰঞ্জিত কুমাৰ দাসে পৰৱৰ্তী খবৰটো হৈছে ভুয়া প্ৰমাণিত হ'ল হিমন্ত বিশ্ব শর্মাৰ দাবী ভুয়া ভিডিঅ' শেয়ার কৰি বিৰোধী খেও প্ৰতিপন্ন কৰাৰ চেষ্টা চলাইছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই গেহলটৰ সভাত জনতাই দিয়া নাছিল মুদি মুদি স্লোগান আৰু অৱশেষত ভুয়া বাৰ্তাৰে বিৰোধী খেও প্ৰতিপন্ন কৰাৰ চেষ্টা কৰাৰ অভিযোগ এইবাৰ হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে আন এটা খবৰ হৈছে বিধানসভাৰ অধিবেশনৰ বাবে সময় নাই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই পাঁচখন ৰাজ্যৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু তেনে সময়তে বিধানসভাৰ অধিবেশনৰ বাবে সময় পোৱা নাই মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই বিধানসভাৰ অধিবেশনৰ বাবে সময় নুলোৱাৰ বাবে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক লৈ এতিয়া বিভিন্ন মহলত চৰ্চা নৰজিল বিধানসভাৰ অধ্যক্ষৰ ঘোষণা অনুষ্ঠিত নহয় বিধানসভাৰ শীতকালীন অধিবেশন পৰৱৰ্তী খবৰটো হৈছে কোভিডৰ পাছতে এতিয়া চীনত আকৌ নতুন ৰোগ কোভিডৰ পাছে পাছে চীনত আকৌ এটা নতুন ৰোগে দেখা দিছে চীনৰ ৰাজধানীৰ সকলো চিকিৎসালয় ভৰ্তি অচিন ৰোগৰ আক্ৰান্তৰে সংক্ৰমণ ৰুদিবলৈ চীনে আকৌ বন্ধ কৰিছে বিদ্যালয় ভাৰততো সতৰ্কতা জাৰি কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ে আন এটা খবৰ হৈছে হিমন্ত বিশ্ব শর্মাক বিয়া পোৱা মানুহৰ সংখ্যা অসমত বাঢ়িছে উপ নির্বাচনত 5-0 পরাস্ত হব বিজেপি বিজেপিক পরাভূত কৰিবলৈ কংগ্ৰেছৰ বুথ সন্মিলনত এই মন্তব্য কৰিছে প্ৰাক্তন মন্ত্রী তথা বৰ্তমানৰ বিধায়ক ৰকিবুল হুসেইনে আন এটা খবৰ হৈছে তেলেঙ্গানাত উপস্থিত হৈ হায়দৰাবাদৰ নাম সলনি কৰাৰ হুংকাৰ যোগী আদিত্যনাথৰ শনিবাৰৰ পৰা তেলেঙ্গানাৰ নিৰ্বাচনী প্ৰচাৰত প্ৰৱেশ কৰিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্রী যোগী আদিত্যনাথে হায়দৰাবাদক ভাগ্যনগৰ নামেৰে নামাকৰণ কৰাৰ প্ৰতিশ্ৰুতি দিয়াৰ পাছত দেওবাৰে যোগীয়ে কৈছে যদি বিজেপি ক্ষমতালৈ আহে তেন্তে তেলেঙ্গানাৰ মহাভুৱন নগৰৰ নাম সলনি কৰি পালামুৰু কৰা হ'ব মহাভুৱন নগৰত নিৰ্বাচনী সভাত ভাষণ দি উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে তেওঁ তেলেঙ্গানালৈ আহিছে মাফিয়াৰ ৰাজৰ বিৰুদ্ধে মানুহক সতৰ্ক কৰি দিবলৈ আৰু মহাভুৱ নগৰক পুনৰ পালামুৰু হিচাপে প্ৰতিষ্ঠা কৰিবলৈ শনিবাৰে কুমাৰম ভীম আসিফাবাদ জিলাত এক সভাত ভাষণ দি যোগী আদিত্যনাথে কৈছিল যে যদি বিজেপিয়ে তেলেঙ্গানাত ক্ষমতালৈ আহে তেন্তে হায়দৰাবাদৰ নাম ভাগ্যনগৰলৈ সলনি কৰিব উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে কংগ্ৰেছ আৰু বিআৰএছৰ মাজত গোপন বুজাবুজিৰ অভিযোগ উত্থাপন কৰে তেওঁ অভিযোগ কৰে যে কংগ্ৰেছে দেশৰ সম্পদৰ ওপৰত মুছলমানসকলৰ প্ৰথম অধিকাৰ থাকিব লাগে বুলি নিজৰ স্থিতিৰে ভাৰতক বিভাজনৰ দিশে লৈ যাব বিচাৰিছিল যদিও ৰাইজে ইয়াৰ পৰিকল্পনা বিফল কৰিছিল অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণৰ কথা উল্লেখ কৰি ইউপিৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে কংগ্ৰেছ ক্ষমতাত থাকিলে সেয়া সম্ভৱ নহ'লহেঁতেন 2024ৰ 22 জানুৱাৰীত মন্দিৰ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ
মহাবুপ নগৰৰ পৰা অযোধ্যালৈ অহা ভক্তসকলৰ বাবে বিশেষ ৰেলৰ ব্যৱস্থা কৰা হ'ব বুলিও তেওঁ মন্তব্য কৰে তেওঁ অভিযোগ কৰে যে 1969 চনত আৰু 2001 চনৰ পৰা 2014 চনৰ ভিতৰত আন্দোলনৰ সময়ত কংগ্ৰেছে তেলেঙ্গানাৰ জনসাধাৰণৰ আবেগ অনুভূতিৰ হৈতে খেলাধুলা কৰিছিল যদিও কেসিয়ারে নতুন ৰাজ্যখনত ক্ষমতালৈ অহাৰ পাছত জনসাধাৰণৰ সপোনক ভাঙি পেলাইছিল আন এটা খবৰ হৈছে মহানগৰীত চাঞ্চল্য ভাড়াগৰ কোঠাত উদ্ধাৰ হৈছে ধেমাজিৰ যুৱতীৰ মৃতদেহ গুৱাহাটী মহানগৰীৰ হেঙেৰাবাৰী অঞ্চলত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ হেঙেৰাবাৰী স্থিত অমৃত উদ্যানৰ সমীপৱৰ্তী ভাড়াগৰত উদ্ধাৰ হৈছে যুৱতী গৰাকীৰ মৃতদেহ নিহত মহিলা গৰাকীৰ নাম অনুষ্কা সৈকিয়া বুলি চিনাক্ত কৰা হৈছে কৰ্মসূত্ৰে গুৱাহাটী থকা যুৱতী গৰাকী ধেমাজিৰ বুলি জানিব পৰা গৈছে আৰক্ষীয়ে সদৰি কৰা মতে যুৱতী গৰাকী এখন পাৰ্লাৰত বিউটিশিয়ান হিচাপে কাম কৰিছিল আৰু বিগত এবছৰ ধৰি গুৱাহাটীত বাস কৰিছিল মহিলা গৰাকীৰ মৃতদেহ কোঠাৰ ভিতৰত ছতে দিশপুৰ আৰক্ষীক খবৰ দিয়া হয় আৰু আৰক্ষীৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰে যুৱতী গৰাকীয়ে আত্মহত্যা কৰিছে নে হত্যা কৰিছে হত্যাৰ বলি হৈছে তদন্তৰ পিছতহে জানিব পৰা যাব বুলি উল্লেখ কৰিছে এগৰাকী আৰক্ষী বিষয়াই পৰৱৰ্তী খবৰটো হৈছে এপিএসসি কেলেংকাৰীৰ বাবে ত্ৰিদীপ ৰয়লৈ জাননী জাৰি কৰিছে এছআইটি এপিএসসি কেলেংকাৰীক লৈ এছআইটিৰ তদন্ত অব্যাহত এচিএছ ত্ৰিদীপ ৰয়লৈ জাননী এছআইটিৰ ফালৰ পৰা অহা 28 নৱেম্বৰত হাজিৰ হোৱাৰ নিৰ্দেশনা দিছে ৰাজপত্ৰিত বিষয়াগৰাকী বিষয়াগৰাকীৰ বিৰুদ্ধে এছআইটিয়ে লাভ কৰিছে বহু বিস্ফোৰক তথ্য অবসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদনতো নাম আছে বিষয়াগৰাকী আন এটা খবৰ হৈছে নগাঁৱৰ এখন 90খন ৰাস সমিতিক চৰকাৰৰ আৰ্থিক অৰিহণাৰ চেক বিতৰণ নগাঁৱত শ্ৰীকৃষ্ণৰ ৰাস উৎসৱ উদযাপন কৰা এখন 90খন ৰাস সমিতিক অসম চৰকাৰে আগবঢ়োৱা এককালীন আৰ্থিক অৰিহণাৰ চেক প্ৰদান কৰা হয় এই উপলক্ষে দেওবাৰে নগাঁও চহৰৰ খগেন মহন্ত প্ৰেক্ষাগৃহত আয়োজিত এক অনুষ্ঠানত জিলাখনৰ ৰাস সমিতিসমূহক আৰ্থিক অৰিহণাৰ চেক বিতৰণ কৰে নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মাই অনুষ্ঠানত বিধায়ক ৰূপক শৰ্মাই কয় যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজস্ব চিন্তাৰে পোন প্ৰথমবাৰৰ বাবে কেইবা হেজাৰ ৰাস সমিতিলৈ আৰ্থিক অনুদান আগবঢ়োৱাৰ পদক্ষেপ গ্ৰহণ কৰিছে অসমৰ জাতীয় জীৱনৰ লগত জড়িত বিষয়েই হওক বা সত্ৰীয়া সংস্কৃতিয়েই হওক অথবা সনাতন কৃষ্টি সংস্কৃতি আগবঢ়াই নিয়াত বিশেষভাৱে পদক্ষেপ গ্ৰহণ কৰি আহিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে সত্ৰাধিকাৰ মহন্তই বটদ্ৰৱা থানাৰ উন্নয়নৰ লগতে সত্ৰীয়া কৃষ্টি সংস্কৃতিৰ প্ৰসাৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গ্ৰহণ কৰা উদ্যোগৰ শলাগ লোৱাৰ লগতে বিধায়ক ৰূপক শৰ্মাৰ কাম কাজৰ প্ৰশংসা কৰে সত্ৰাধিকাৰ গৰাকীয়ে শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ বিষয়ে উল্লেখ কৰি কয় যে ৰাসলীলা হৈছে ভক্তি তত্ত্বৰ প্ৰেম ৰস এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ এনআৰচিৰ বিড়ম্বনাত বিদেশী হৈছিল বঙাইগাঁৱৰ এইজনী হেজেবালা অবশেষত ভাৰতীয় হল স্বাধীনতা সংগ্ৰামীৰ কন্যা ভাৰতীয় নাগৰিকত্ব প্ৰমাণৰ বাবে তিনি বছৰীয়া আইনী যুঁজৰ অন্তত অৱশেষত ন্যায় পাইছে বঙাইগাঁও জিলাৰ 73 বছৰীয়া হেজেবালা ঘোষে হেজেবালা ঘোষ এগৰাকী স্বাধীনতা সংগ্ৰামীৰ কন্যা 2020 চনত তেওঁক বিদেশী ন্যায়াধীকৰণে বাংলাদেশৰ পৰা অবৈধ অনুপ্ৰৱেশকাৰী বুলি চিনাক্ত কৰিছিল এতিয়া তেওঁৰ পৰিয়ালৰ নথিপত্ৰৰ সম্যক পৰীক্ষাৰ অন্তত একেখন ন্যায়াধীকৰণে তেওঁক ভাৰতীয় নাগৰিক বুলি ঘোষণা কৰিছে